মাটি সম্পত্তি ভাগ বিচাৰি আছে, লিখিত এটা আলামত মোক দৰকাৰ নাই মাটি সম্পত্তি, মই নিজে কৰিম নিজে খাম, বাপৰ ধনো নাতে পাপৰ ধনো নাতে, তাৰ লাজ নালাগিল, তই বোৱাৰীহঁতৰ ভাত খাম বুলি আশা কৰিছিলি, এতিয়া কি হ'ল, বোৱাৰীজনীও দেখোন ভিতৰৰ পাকঘৰৰ সিফালে চুক এটাত গৈ পেলাই দেখোন নিজে মাগুৰ মাছৰ জোল বনাই খায়, তোক দিয়ে ন অকণমান, তইতো কৰকৰা ভাত খাই থাকা, ভালে ভালে কাম কৰি যোৱা। হয়, তুমি সততাৰে খুব নিষ্ঠাৰে সাংবাদিকতা কৰিছা এতিয়ালৈকে, অনাগত দিনতো কৰি যোৱা, আৰু যাতে এটাই কথা কওঁ, বিক্ৰী নহ'বা, আৰু সেইটো মোৰ বিশ্বাস আছে, আৰু কৰি যোৱা লগতে দিনত ভাল হ'ব। নহয় উন্দা, আপোনাৰ আগতে কৈছোঁ, মই সদায় ৰাইজৰ লগত থাকোঁ, ৰাইজৰ পক্ষত থাকি কাম কৰোঁ, আৰু যদি বেয়া যদি কোৱাত শুনে আপুনি মোক গালি পাৰিব। সকলোকে স্বাগতম জনাইছোঁ, আৰু আটাইতকৈ ভাল লাগিছে, মোৰ জীৱনত আটাইতকৈ ভাল পোৱা অভিনেতাগৰাকী মোৰ লগত আছে, অৰুণদা নেত্ৰকাইদা, কেনেকুৱা আপুনি? ভাল, ভালে আছোঁ, তোমাক বহুত দিনৰ মূৰত লগ পালোঁ, সেইকাৰণে ভাল লাগিছে, আৰু তুমি আজি বহুত বছৰ ধৰি সাংবাদিকতা কৰিছা, হয় মোৰ জানি পেলাই ভাল লাগিল, বাৰু এনেও জানো যে তুমি সাংবাদিকতা কৰি আছা খুব নিষ্ঠাৰে সততাৰে, সেইকাৰণে বেছি ভাল লাগিছে, আৰু আজি তোমাক সেই তেতিয়াই সৰুকালতে তোমাক মই অভিনয়ৰ ওপৰত অ আ ক খ যিখিনি মই জানো শিকাবলৈ চেষ্টা কৰিছিলোঁ, যিখিনি জানো সেয়া আৰু। আৰু ভাল লাগিছে, 32 বছৰ আগতে অৰুণদাই আমাৰ শিক্ষা প্ৰদান কৰিছিলে, দুলীয়াজন ক্লাবত নাটক শিকাইছিলে আপুনি, আৰু তেতিয়া এটা গানত আমাক নাচিবলৈ শিকাইছিলে, আজিও মনত আছে, মৰমৰ গান অনুপমাদ্বীপ, অঁ এটা সেয়া আছিলে, আৰু এৰোবিক শিকাইছিলে আপুনি, এৰোবিক এক্সাৰচাইজ, অঁ প্ৰাণায়াম, যোগা, আৰু আপুনি শিকোৱা আজি বহু ছাত্ৰ কিন্তু ধুনীয়া ধুনীয়া কাম কৰি আছে। হয় শুনা, আপুনি সংগীত জগতক দেখিছোঁ, বহুত মানুহ আহিছে, বা অভিনয় জগতত বহু মানুহ আহিছে, বহু মানুহ আজিকালি অহংকাৰী হৈছে, কিন্তু অকণমান আগত যদি কথা পাতি আছিলোঁ, আপুনি জ্যেষ্ঠ হৈছে কি জনাব? আচলতে অহংকাৰ হওক বা যিয়ে নহওক, সেইবিলাক নিজৰ নিজৰ এটা চিন্তা, নিজৰ নিজৰ ভাৱনা, হয় গতিকে চবেই চব ধৰণে নলয়, আৰু মই অনুভৱ এইকাৰণেই কৰিব নোৱাৰিম, কাৰণ যিহেতু মোৰ অহংকাৰ বোলা বস্তুটো মুঠেই নাই, মইনো কি কৰি আছোঁ, কিমান দিনৰ পৰা কৰি আছোঁ, সেই বস্তুটো মই কোনোদিন মানে মই হেৰি কৰি নাচাওঁ, আৰু মানে যাৰ লগতে যি পাওঁ সেইখিনি মই মানে সন্মিলিতভাৱে বা তেওঁলোকৰ লগত বুজাবুজি হৈ কৰিবলৈ চেষ্টা কৰোঁ, মানে কোনোবাই যদি অহংকাৰ কৰে সেইটো তেওঁৰ কথা, মানে এনেকুৱা ধৰণৰ হয়, ধৰক আপুনি হঠাৎ দুলীয়াজনক লগ পাই দেখাইছে আপুনি অকলে গাড়ীখন লৈ আহিলে, কিন্তু আজি যদি আমি এজন অভিনেতা যদি যোগাযোগ কৰিব বিচাৰোঁ, কিবা অনুষ্ঠানলৈ মাতিব বিচাৰোঁ, প্ৰথমতে তেখেতৰ ছেক্ৰেটেৰীৰ কথা পাতিব লাগিব, তাৰপিছত তেখেত ছেক্ৰেটেৰী এজনে অভিনেতাগৰাকীক জনাব যে আপোনালৈ ফোন এটা আহিছিলে, অনুষ্ঠানলৈ বিচাৰিছে, কিন্তু আপুনি কিয়া, আপুনি ৰাইজৰ লগত থাকে, আপুনি এইটো কেনেদৰে আগবাঢ়ি গৈছে? তাৰমানে কি হয়, মই মোক কোনোবাজনে বিচাৰিছে, এতিয়া ধৰি লওক অনিলে বিচাৰিলে বা তুমিয়ে বিচাৰিলে বা আজি কোনোবা এজনে বিচাৰিলে মোক ফোন কৰিলে, মোৰ ফোনটোত মই ভাবোঁ যে মোৰ ফোন নাম্বাৰটো তুমি ল'লা, আজি ফোন নাম্বাৰ ল'লা তুমি, আৰু ধৰা আৰু অলপ দিনৰ পিছত মোক কণ্টেক্ট কৰিলা, সেই ফোনটোতো মইহে ৰিচিভ কৰিম, মেনেজাৰজনটো নাথাকে, আৰু মেনেজাৰজন কোনে ৰাখে, যাৰ বহুত ব্যস্ততা আছে, বহুত কিবাকিবি আছে, তেওঁ হয়তো মেনেজাৰ ৰাখিব পাৰে, আৰু মোৰ তেনেকুৱা ব্যস্ততা নথকা নহয় মোৰ, কিন্তু মোৰ নিজৰ ফোনটো মই নিজেহে ৰিচিভ কৰোঁ, মোৰ মেনেজাৰ তেনেকুৱা নাই, ময়ে মেনেজাৰ, ময়ে চব। অৰুণদাৰ নামটোতো সকলোৱে জানে, কিন্তু নেত্ৰকাই বুলি জানে, আপোনাৰ পুৰণি যদি এটি সংলাপ আমাক যদি ৰাইজক জনাব বিচাৰে, খুব ভাল লাগিব। সংলাপ মানে আৰু নাটকবিলাকত বা হেৰিবিলাকত সংলাপবিলাক বেলেগ বেলেগ থাকে, এই আপোনাৰ বৰুণী এক্সপ্ৰিয়েঞ্চৰ আপুনি যিটো অভিনয় কৰিছিলে, এইটো অভিনয় আজিও যোনবাই হেৰি VCD খনৰ, হয় সেইবিলাক আচলতে কি VCD বিলাক, সেইবিলাক খুব মানে ইমান সুন্দৰকৈ তেখেতসকলে লিখিছিলে, মুনীন বৰুৱা দাই লিখিছিলে, ভাইমন দাই সুন্দৰকৈ মানে আৰু এটা চৰিত্ৰক ৰূপায়ণ কৰাত খুব সুবিধা কৰি দিছিলে লিখনিটো, হয় মানে চিত্ৰনাট্য হওক, তেওঁৰ যিখিনি ৰচনা কাহিনী, এটা চৰিত্ৰক কি ধৰণে সজাই নিব পাৰি, আৰু সেইটোৱেই আচলতে আৰু পৰিচালকজনৰ ওপৰতো নিৰ্ভৰ কৰে, আৰু আমি সেইখিনি জাষ্ট কৰিহে গৈছিলোঁ, আৰু যোনবাই হওক বা যিকোনো চিনেমাই হওক, বিভিন্ন ধৰণৰ শেহতীয়াকৈ ধৰা ডক্টৰ বেজবৰুৱা চিনেমাখনতে হওক, গতিকে লিখনিটোৰ ওপৰত বহুত তেনেকুৱা ডিপেণ্ড কৰে, সংলাপ মানে তেনেকৈ ঠিক মনত নাথাকে, সেয়া কিন্তু কম, এতিয়া ধৰা যোনবাইতে এটা সংলাপ আছিলে, মই
যেতিয়া মেনকা এক বিয়া পতা নাই আৰু বা তাৰ আগতেই যেতিয়া মোৰ ভাইটিটোৱে বিয়া পাতিলে, মই বৌতি আৰু ভাইটি আমি তিনিটা আছিলোঁ। সি বিয়া পতা নাই, সি আচলতে ছোৱালীজনী পলুৱাই আনিলে। পলুৱাই অনাৰ পিছত ময়ো বেয়া পোৱা নাই যে ঘৰত বৌতিজনী অকলে আছে, ভাত পানী বনাই বুঢ়ী হ'ল, কষ্ট কৰে, গতিকে ময়ো হেৰি কৰি ল'লোঁ। তাৰপিছত ধৰা সহজকৈ ল'লোঁ আৰু, সহজে লোৱাৰ পিছত কিন্তু সি হঠাৎ বেলেগ হৈ দিলে ঘৰখনতে। বেলেগ হৈ যোৱাৰ পিছত মানে মোৰ মনটো বেয়া লাগিলে, ভনীয়েককলৈ বেলেগ হৈ গ'ল, মই আৰু বৌতি থাকোঁ। তেতিয়া এদিন ৰাতি মানে সাজ পানী খাই আহি মোৰ মানে মনৰ দুখতে আহি ঘৰ সোমাওঁতে দেখিছোঁ মোৰ ভাইটিটো বহি আছে বৌতিৰ লগত। তেতিয়াই মানে মোৰ খংটো আৰু গুণ চাৰি হ'ল। তেতিয়া কৈছে, অ বৌতি, বৌতি ঐ, তই এই এনেকৈ মানে এই বেলেগ হ'ল যেতিয়া নীল হ'ল তেতিয়া ই আমাৰ ইয়াত তোৰ ওচৰলৈ আহিছে কেলে, হে কিবা মাটি সম্পত্তি ভাগ বিচাৰি আছে, লিখি দে তাৰ নামত, মোক দৰকাৰ নাই মাটি সম্পত্তি, মই নিজে কৰিম, নিজে খাম, বাপৰ ধনো নাতে, পাপৰ ধনো নাতে, তাৰ লাজ নালাগিল। তই বোৱাৰীহঁতৰ ভাত খাম বুলি আশা কৰিছিলি, এতিয়া কি হ'ল, বোৱাৰীজনীও দেখোন ভিতৰ ইটি পাকঘৰৰ সিফালে চুক এটাত গৈ পেলাই দেখোন নিজে মাগুৰ মাছৰ জোল বনাই খায়, তোক দিয়ে ন অকণমান, তই তোৰ কৰকৰা ভাত খাই থাক, মোকতো দিব নালাগে, তোৰ বাৰু সেই পুতেৰটোৰ অকণমানো বাৰু সহ্য নহ'লনে যে বৌতিক অকণমান কিবা এটা দে খাবলৈ, তই মই যেনেকৈ পাৰোঁ মই খুৱাম তোক, মই খেতি বাতি কৰি খোৱা মানুহ, মই খেতি কৰি খাম, সিটো মই খেতি কৰা চাউলহে সি ভাত বনাই খায়, কি কথা ক'বলৈ আহিছ, তই তোৰ লাজ নালাগিল, চোতালৰ মাজে মাজে জেওৰাখন দি তই বেলেগ হৈ গ'লি, ক'ত দুনিয়াত এইবিলাক দেখিছ নেকি, গাঁওখনৰ ৰাইজে কি কৈছে তোক, আজি মানুহখিনিয়ে কি কৈছে, চোতালৰ মাজে মাজে হেৰি কৰি দৰ্জাখনৰ এফালে তই সোমাওঁ, এফালে আমি সোমাওঁ, ধিক্কাৰ দিওঁ, তই ঘনীয়েজনীক বুজাব নোৱাৰিলি, তাইতো বেলেগ হ'ম বুলি তাইতো কোৱা নাই, চবৰে এনেকুৱা হ'ব যে ছোৱালীজনীয়েহে দোষী, সেইটো নহয়, তোৰ মনটো এনেকুৱা বেয়া হৈ গ'ল, ইমান বেয়া মন এটালৈ হেৰি কৰিলি, এই কি কথা ক'বলৈ আহিছ, এনেকুৱা কাম নকৰিবি, মই তোক বিয়া পাতোঁতে মইতো ভাল বুলি কৈছিলোঁ যে বিয়া এখন পাতিছ, ভালেই কৰিছ, আমি ৰাইজৰ ওচৰত উদাহৰণি এটা ল'ম বচ, কিন্তু তই তিনি চাৰিদিন হোৱাৰ পিছত তই চৰুটো বেলেগ কৰিলি, লাজ নালাগিল, এই ঘৰণীয় ফুলা লুচি নিচিনা মুখখন দেখি ভয়তে পেপুৱা হৈ থাক, হে কথা ক'বলৈ আহিছ, সেইকাৰণেতো মই তোক কওঁ, নাৰী চলনাময়ী, বাস্তৱ ছবি, বাস্তৱ দৃশ্য, বাস্তৱ দৃশ্য, গাঁৱত এনেকুৱা ধৰণৰ পৰিৱেশ অনুদা হৈ আছে, বহুত পৰিয়ালক আমি দেখিছোঁ বিয়া পতাৰ পিছতে চিঞ্চ হৈ যায়, এইটো কোৱা নাযায় সকলো হৈছে, কিন্তু এই পৰিৱৰ্তনটো আহে এই যে চিনেমাৰ যোগেদি, কাহিনীৰ যোগেদি সঁচাকৈ কিছুমান বাস্তৱ ছবি, বাস্তৱ ছবি হয়, অৱশেষত অৰুণা বেছি সময় নহ'ল অনুষ্ঠানলৈ আপুনি আহিছে, কি ক'ব মুহূৰ্তত, দুলীয়াজনলৈ আহিলোঁ আৰু ইয়াত দুলীয়াজনত মোৰ বহুত স্মৃতি আছে, যেনেকৈ আজি 30 বছৰ আগতে তোমালোকক পাইছিলোঁ, বহুত এনেকুৱা ইয়াত শিল্পকৰ্ম কৰি থকা ল'ৰাও আছে আৰু আছোৰ লগতে জড়িত বহুত বছৰৰ পৰা মোৰ আমাৰ অনিলৰ লগত এটা ভাল সম্পৰ্ক, অনিল গগৈৰ লগত, সি এতিয়া 17 ছাত্ৰ সন্থাৰ এতিয়া কালচাৰেল ছেক্ৰেটাৰী হেৰিয়াতো আছিলে, বিভাগতো আছিলে, এতিয়া কাৰ্যনিৰ্বাহ, এতিয়া কাৰ্যনিৰ্বাহত আছে আৰু বিশেষকৈ এতিয়া আজি যিখন বিহুতলী আহিছোঁ সেইখনত এয়া আজি 17 ছাত্ৰ সন্থাৰ সম্পাদক ধৰা শংকৰজ্যোতি বৰুৱাৰ নেতৃত্বত আহিছোঁ আৰু মোৰ নিজে নিজৰে ভাল লাগিছে, বিহুতলীখনত দেখিছোঁ একদম মুদুলি মুদুলি হৈ আছে, ৰাইজে গোটেই উখল মাখল হৈ আছে, আমি এতিয়া এটা বৰ্ণিৰ শোভাযাত্ৰালৈ গৈ আছোঁ আৰু ভাল লাগিলে, মই পুনৰ কৈছোঁ সংবাদ জগতত অহা আগত অভিনয় শিকিছিলোঁ আৰু অৰুণদা মোৰ পিতামহ স্বৰূপ, আজি অৰুণদা লগ পাই সঁচাকৈ আবেগিক হৈছোঁ, নষ্টালজি হৈছোঁ আৰু স্মৃতিয়ে মোৰ ধৰি ৰখাৰ চেষ্টা চলালোঁ আৰু ভালে ভালে কাম কৰি যোৱা হয়, তুমি সততাৰে খুব নিষ্ঠাৰে সাংবাদিকতা কৰিছা এতিয়ালৈকে, অনাগত দিনতো কৰি যোৱা হয় আৰু যাতে এটাই কথা কওঁ, বিক্ৰী নহ'বা, বিক্ৰী নহ'ব, বিক্ৰী নহ'বা আৰু সেইটো মোৰ বিশ্বাস আছে আৰু কৰি যোৱা অনাগত দিনত ভাল হ'ব, নহয় অৰুণদা আপোনাৰ আগতে কৈছোঁ, মই সদায় ৰাইজৰ লগত থাকোঁ, ৰাইজৰ পক্ষত থাকি কাম কৰোঁ আৰু যদি বেয়া যদি কোৱাত শুনে আপুনি গালি পাৰিব, হা অনুষ্ঠানটো আজিলৈ ইমানতে সামৰিছোঁ, পুনৰ অৰুণদাৰ স্বাস্থ্য যাতে ভালে থাকে, এনেদৰে ৰাইজৰ সৈতে কাম কৰক, তোমালোকো ভালে থাকা, অৰুণদা বিহু গাই নাই দেবা, বিহু গাওঁ এপাকি নেকালে ইয়াত নেপাম নহয় বিজুৰ অকণমান যদি দেহ দি উজালে দেৱে দৰি কণাও ঐ বানে ফালি উজালৈ কুহি
কেঁচানো খান পকা খান নকৰিবি চেনে হিয় অন্য সমতি জালি মজা মজা তেনেহ'লে অনুষ্ঠানটো ইমানতে সামৰিছোঁ। ধন্যবাদ ধন্যবাদ।